মৰমৰ ছাত্ৰ-ছাত্ৰীসকল মই মনোজ মুৰা কলমনি বাপুজী হায়াৰ ছেকেণ্ডাৰী স্কুলৰ এছিষ্টেণ্ট টিচাৰ আজি আমি দশম শ্ৰেণীৰ পঞ্চম অধ্যায়ৰ সমান্তৰ প্ৰগতি নামৰ অধ্যায়টো আমি আলোচনা কৰিম এই অধ্যায়টোত প্ৰথমতে আছে সমান্তৰ প্ৰগতিৰ ধাৰণা গতিকে প্ৰথমে আমি সমান্তৰ প্ৰগতিনো কি তাক আমি জানিবলৈ চেষ্টা কৰোঁ তো সমান্তৰ প্ৰগতি কি তাক আমি জানিবৰ কাৰণে মই ইয়াত তিনিটা সংখ্যাৰ শ্ৰেণী লৈছো ইয়াত যোৱা প্ৰথম এটা সংখ্যাৰ শ্ৰেণী আছে 1 3 5 7 9 ডট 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 এইফালে বঢ়াই থাকিব পাৰি অসীমলৈকে সংখ্যা আছে তাৰ পিছৰ শ্ৰেণীটো আছে 8 3 minus 2 minus 7 minus 12 ডট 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 আৰু এটা আছে 1 4 9 16 25 এই সংখ্যাবোৰ গতিকে এই সংখ্যাবোৰৰ পৰা আমি সমান্তৰ প্ৰগতি কি তাক আমি ভালদৰে জানি লবলৈ চেষ্টা কৰিম আৰু ইয়াতে কৈ লৈছো এই সমান্তৰ প্ৰগতিটো তোমালোকে আগৰ শ্ৰেণীবিলাকতো পাবা গতিকে খুব মন দি অলপ শুনিলে তোমালোকে বুজি পাবা ইমান জটিল নহয় কিন্তু পিছলৈও আহি থাকে আৰু ই কিছুমান পিছলৈ কম্পিটিটিভ পৰীক্ষাবিলাকতো তোমালোকৰ সহায় হ'ব গতিকে তোমালোকে বস্তুটো কি প্ৰকৃততে ভালদৰে প্ৰতিটো বস্তু বুজিবলৈ চেষ্টা কৰিবা ঠিক আছে আহা আমি এতিয়া কি হেতু শিকিবলৈ চেষ্টা কৰোঁ তো এই সমান এই সংখ্যাৰ শ্ৰেণীটো চোৱা এই সংখ্যাৰ শ্ৰেণীটোত এই সংখ্যাবোৰক একো একোটা পদ বুলি কোৱা হয় কি বুলি কোৱা হয় এই শ্ৰেণীটোত থকা যিকোনো এটা শ্ৰেণীত থকা সংখ্যাবিলাকক পদ বুলি কোৱা হয় প্ৰথম পদ দ্বিতীয় পদ তৃতীয় পদ চতুৰ্থ পদ পঞ্চম পদ তেনেকৈ ইফালে পদৰ সংখ্যা আৰু এই পদবিলাকক আমি যদি নামাকৰণ কৰোঁ তেতিয়াহ'লে ইয়াক এ ওৱান এ টু এ থ্ৰী এ ফ'ৰ এ ফাইভ এইদৰে আমি নামাকৰণ কৰিব পাৰোঁ এই সংখ্যাৰ শ্ৰেণীটো এইবোৰ একো একোটা পদ এই সংখ্যাৰ শ্ৰেণীটোতো এইবোৰ একো একোটা পদ গতিকে এতিয়া এই সংখ্যাৰ শ্ৰেণীটোত থকা পদসমূহে কিবা এটা বিশেষ নিয়ম মানি চলিছে নেকি আমি সেই নিয়মটো জানিবলৈ বিচাৰোঁ আহাচোন আমি এতিয়া কি কৰিম চোৱা দ্বিতীয় পদৰ পৰা প্ৰথম পদটো বিয়োগ কৰি চাওঁ অৰ্থাৎ তিনিৰ পৰা আমি এক বিয়োগ কৰিলোঁ এক বিয়োগ কৰোঁতে কিমান পালোঁ দুই পালোঁ ঠিক তেনেকৈ তৃতীয় পদৰ পৰা দ্বিতীয় পদ তৃতীয় পদটো কিমান পাঁচ দ্বিতীয় পদটো কিমান তিনি বিয়োগ কৰিলে কিমান পালোঁ দুই পালোঁ তেনেকৈ চতুৰ্থ পদৰ পৰা তৃতীয় পদ ছেভেন মাইনাছ ফাইভ কিমান পাম আমি টু পাম এইটো ঠিক একেদৰে নাইন মাইনাছ ছেভেন ইকুৱেল টু পাম এইফালেও তেনেকৈ যিবোৰ সংখ্যা ওলাব সেইবোৰ আমি বিয়োগ কৰিলে দেখিম যে ইয়াত এটা নিৰ্দিষ্ট সংখ্যাহে ওলাই আছে বেলেগ বেলেগ সংখ্যা ওলোৱা নাই ইহঁতৰ প্ৰতিটোৰে পাৰ্থক্যটো কিমান পালোঁ আমি দুইকে পাইছোঁ এতিয়া আমি এই দুই নম্বৰ ছিৰিজটোত থকা দুই নম্বৰ এই সংখ্যাৰ যিটো শ্ৰেণী আছে তাত কি নিয়ম মানি চলিছে এই একে নিয়ম মানি চলিছে নেকি চাওঁ আমি ইয়াতো দ্বিতীয় পদৰ পৰা প্ৰথম পদ বিয়োগ কৰিলোঁ কিমান পালোঁ আমি বিয়োগ পাঁচ তাৰপিছত বিয়োগ দুইৰ পৰা তিনি বিয়োগ কৰিলোঁ বিয়োগ পাঁচ পালোঁ বিয়োগ সাতৰ পৰা বিয়োগ বিয়োগ দুই কৰিলোঁ আমি কিমান পাম বিয়োগ পাঁচ এইটোৰ পৰাও বিয়োগ বাৰৰ পৰা বিয়োগ আমি কিমান কৰিলোঁ সাত কিমান পালোঁ বিয়োগ পাঁচ গতিকে ইয়াতো আমি দেখিছোঁ যে এক নম্বৰ শ্ৰেণীটোৱে যিটো নিয়ম মানি চলিছে সেই একে নিয়ম দুই নম্বৰ শ্ৰেণীটোৱেও মানি চলিছে আমি এতিয়া সেই একেটা কথা তিনি নম্বৰ শ্ৰেণীটোত চাওঁ আহ আমি তিনি নম্বৰ শ্ৰেণীটোত দ্বিতীয় পদ আছে চাৰি প্ৰথম পদ আছে এক গতিকে কিমান পাম আমি তিনি তাৰপিছত তৃতীয় পদ কিমান আছে ন আছে দ্বিতীয় পদ কিমান আছে চাৰি আছে ইয়াত পাম আমি কিমান পাঁচ ঠিক তেনেকৈ ষোল্লৰ পৰা আমি যদি ন বিয়োগ কৰোঁ তেতিয়াহ'লে আমি কিমান পাম কিমান পাম সাত গতিকে ইয়াত দেখিলোঁ আমি যে কি হৈছে যে এই শ্ৰেণীটোৱে যিটো নিয়ম মানি চলিছে বা এই শ্ৰেণীটোৱে যিটো নিয়ম মানি চলিছে এই শ্ৰেণীটোৱে সেই নিয়মটো মানি চলা নাই এতিয়া ইয়াৰ ভিতৰত সমান্তৰ প্ৰগতি কি যিটো সংখ্যাৰ শ্ৰেণীয়ে এই প্ৰথম শ্ৰেণীটোৰ বা দ্বিতীয় শ্ৰেণীটোৰ নিয়ম মানি চলিছে অৰ্থাৎ প্ৰতিটো ওচৰা ওচৰিকৈ থকা দুটা পদৰ পাৰ্থক্য কি হৈছে সমান হৈছে ধ্ৰুৱক এটা ধ্ৰুৱক সংখ্যা ওলাইছে দুই প্ৰতিটোৰে ক্ষেত্ৰত ইয়াতো একেদৰে মাইনাছ ফাইভ ওলাইছে গতিকে সেই তেনেকুৱা নিয়ম মানি চলা সংখ্যাৰ শ্ৰেণীকে কি বুলি কোৱা হয় সমান্তৰ প্ৰগতি বা এৰিথমেটিক প্ৰগ্ৰেছন বুলি কোৱা হয় আৰু ইয়াক চমুকৈ আমি এ পি বুলি লিখিব পাৰোঁ এ পি এৰিথমেটিক প্ৰগ্ৰেছন ইয়াৰ চমু ফৰ্মটো হ'ল এ পি বুলিও লিখা হয় এতিয়া এ পি মানে কি তেতিয়াহ'লে যিবোৰ সংখ্যাৰ শ্ৰেণীয়ে কি কৰে
আগর পদটোৰ পৰা পিছৰ পদটো প্ৰতিটোৰে ক্ষেত্ৰত বিয়োগফলটো যেতিয়া সমান হয় পাৰ্থক্যটো সমান হয় তাকে কি বুলি কোৱা হয় সমান্তৰ প্ৰগতি বুলি কোৱা হয় তেনে সহজ হয়নে গতিকে ইয়াত এইটো সমান্তৰ প্ৰগতি এইটো সমান্তৰ প্ৰগতি কিন্তু এইটো সমান্তৰ প্ৰগতি নহয় কেলে নহয় ইয়াৰ ক্ষেত্ৰত দেখিছো আমি ইয়াৰ এই পদবিলাকৰ পাৰ্থক্যটো কি হৈছে দুই সবতে বেলেগ বেলেগ ওলাইছে ইয়াত 3 ওলাইছে ইয়াত 5 ইয়াত 7 তেনে কোৱা গতিকে এইটো সমান্তৰ প্ৰগতি নহয় এতিয়া কথা হল সমান্তৰ প্ৰগতিৰ এই যেটো প্ৰথম সংখ্যা থাকে এইটো এটা সমান্তৰ প্ৰগতি গতিকে ইয়াৰ প্ৰথম যেটো পদ তাক প্ৰথম পদ বুলি কোৱা হয় আৰু তাক এ আখৰৰে নামাকৰণ কৰা হয় তাৰ পিছত ইহতৰ মাজৰ যেটো পাৰ্থক্য হেই পাৰ্থক্যটো যত নেকি এক নম্বৰৰ ক্ষেত্ৰত কিমান ওলাইছে দুই সেইটো কি বুলি কোৱা হয় সাধাৰণ অন্তৰ আৰু ইংৰাজীত আমি লিখো তাক কি ডি আখৰৰে বুজোৱা হয় ইয়াক কি বুলি কোৱা হয় সাধাৰণ অন্তৰ পাৰ্থক্যটো সাধাৰণ অন্তৰ বুলি কোৱা হয় সাধাৰণ অন্তৰ অন্তৰ আৰু ইয়াক ইংৰাজী আখৰ ডি ৰে বুজোৱা হয় কমন ডিফাৰেন্স গতিকে এইটো হল তো গতিকে এটা এপিত আমি বিশেষকৈ জানিব লগা কথাটো কি কি তেতিয়া হলে প্ৰথম পদটো প্ৰথম পদ যিটো থাকে তাকে প্ৰথম পদ বুলি কোৱা হয় তাক এ আখৰৰে নামাকৰণ কৰা হয় আৰু ইহঁতৰ মাজৰ যিটো পাৰ্থক্য সেই পাৰ্থক্যটো কি বুলি কোৱা হয় সাধাৰণ অন্তৰ বুলি কোৱা হয় আৰু তাক ডি আখৰৰে বুজোৱা হয় এক নম্বৰ শ্ৰেণীটোৰ কাৰণে সাধাৰণ অন্তৰ হ'ব দুই দুই নম্বৰ সমান্তৰ প্ৰগতিটোৰ কাৰণে সাধাৰণ অন্তৰ কিমান হ'ব মাইনাছ ফাইভ এতিয়া তোমালোকে তেতিয়াহ'লে সমান্তৰ প্ৰগতি কি সেইটো খুব ধুনীয়াকৈ বুজি পাইছা গতিকে যিটো নিয়ম মানি চলে সেইটোৱে সমান্তৰ প্ৰগতি এতিয়া তোমালোকে এটা কাম কৰাচোন এটা টেষ্ট কৰা নিজকে এটা টেষ্ট কৰা এই সংখ্যাৰ শ্ৰেণীটো সমান্তৰ প্ৰগতিত পৰিবনে নপৰিব ছেভেন টেন থাৰ্টিন ফিফটিন ডট এইটো সমান্তৰ প্ৰগতিত পৰিবনে নপৰিব গতিকে সমান্তৰ প্ৰগতিত তোমালোক পৰিবনে নপৰিব নিজে কৰি পেলাই এবাৰ চেষ্টা কৰা যিটো মই আগত কোৱা নিয়মটো যদি মানি চলিছে সমান্তৰ প্ৰগতিত থাকিব আৰু যদি মানি চলা নাই তেতিয়াহ'লে সমান্তৰ প্ৰগতিত নাথাকিব আৰু এটা টেষ্টিং কৰিবা তোমালোকে মাইনাছ টু মাইনাছ ছিক্স মাইনাছ টেন মাইনাছ ফৰ্টিন এই দুটা তোমালোকে কৰি চাবা ঠিক আছে তাৰপিছত এতিয়া আমি এইটো তোমালোকে এনে নিজে টেষ্ট কৰি চাবা এইটো নিজে টেষ্ট কৰি চাবা তাৰপিছত আমি এতিয়া আহোঁ সমান্তৰ প্ৰগতি কিদৰে গঠন কৰিব পাৰি আমি তাক জানিবলৈ চেষ্টা কৰোঁ তো সমান্তৰ প্ৰগতি কিদৰে গঠন কৰিব পাৰি এপিৰ গঠন এপিৰ গঠন আমি এটা এপি কেনেকৈ গঠন কৰিব পাৰোঁ আমি ধৰি লৈছোঁ প্ৰথম পদ তিনি আৰু সাধাৰণ অন্তৰ দিয়া আছে চাৰি ধৰি লৈছোঁ যেতিয়া কোনোবা এটা সমান্তৰ প্ৰগতিৰ আমি প্ৰথম পদটো আৰু সাধাৰণ অন্তৰটো জানিম তেতিয়াহ'লে তাক খুব সহজে আমি সমান্তৰ প্ৰগতিটো গঠন কৰিব পাৰোঁ কিদৰে পাৰিছোঁ সেই সমান্তৰ প্ৰগতিৰ প্ৰথম পদটো প্ৰথম পদেই হ'ব তিনি দ্বিতীয় পদটো কি হ'ব আমি প্ৰথম পদৰ লগত প্ৰথম পদৰ লগত যদি আমি সাধাৰণ অন্তৰটো যোগ কৰি দিওঁ অৰ্থাৎ আমি তিনিৰ লগত ইয়াত সাধাৰণ অন্তৰ চাৰি যোগ কৰি দিলে মানে তাৰ কি পাই যাম আমি দ্বিতীয় পদটো পাম একেদৰে আমি যদি তৃতীয় পদটো উলিয়াবলৈ চেষ্টা কৰোঁ তেতিয়াহ'লে তৃতীয় পদটো কেনেকৈ ওলাব দ্বিতীয় পদৰ লগত সাধাৰণ অন্তৰ যোগ দ্বিতীয় পদটো কিমান আছে ছেভেন সাধাৰণ অন্তৰ কিমান আছে চাৰি গতিকে পদটো হৈ যাব কিমান ইলেভেন ঠিক তেনেকৈ আমি যদি চতুৰ্থ পদটো বিচাৰিবলৈ যাওঁ তেতিয়াহ'লে তৃতীয় পদৰ লগত সাধাৰণ অন্তৰ যোগ তৃতীয় পদটো কিমান ইলেভেন যোগ সাধাৰণ অন্তৰ চাৰি গতিকে পোন্ধৰ এইদৰে আমি কি কৰি গৈ থাকিব পাৰোঁ ইয়াৰ পদসমূহ উলিয়াব পাৰোঁ এতিয়া ইয়াত তেতিয়াহ'লে আমি এইদৰে উলিয়াব পাৰোঁ গতিকে এই এটা সমান্তৰ প্ৰগতিৰ প্ৰথম পদ তিনি আৰু সাধাৰণ অন্তৰ চাৰি হোৱা সমান্তৰ প্ৰগতিটো কি হ'ল আমি পালোঁ থ্ৰী ছেভেন ইলেভেন ফিফটিন তেনেকৈ ডট এইটো হৈ যাব এটা সমান্তৰ প্ৰগতি গতিকে আমি ইয়াত দেখিলোঁ
যে এটা সমান্তর প্রগতির যদি প্রথম পদটো আমি জানো আর সাধারণ অন্তরটো জানো তেতিয়া হলে সহজে আমি এই সমান্তর প্রগতিটো নির্ণয় করিব পারো। এতিয়া এই সমান্তর প্রগতির অন্য এটা দিক সামনে আমি অন্য এটা দিক আলোচনা করব। এই সমান্তর প্রগতির প্রথম পদটো কিমান আছে? প্রথম পদটো কিমান আছে? 3। তো 3 কি আমি অন্য ধরনে লিখিব পারো নেকি? সাউসুন 3 যোগ এ বিয়োগ 1 পূরণ 4। এই সমান্তর প্রগতি যার নেকি প্রথম পদ 3 আছে আর সাধারণ অন্তর কিমান আছে? 4। গদিকে এই সমান্তর প্রগতিটো আলোচনা করিছো। দ্বিতীয় পদটো কিমান আছে দেখিছো আমি? 7 আছে। 7 যোগ আমি 3 যোগ 2 বিয়োগ 1 পূরণ 4। তোমালোকে অলপ মন দি যাবা কি দরে লিখিছো ইয়া। তৃতীয় পদটো কিমান আছে? তৃতীয় পদটো কিমান আছে? 11। 11টোক আমি কেনেকে লিখিব পাৰো? 3 যোগ 3 বিয়োগ 1 পূরণ 4। গতিকে ইয়াত চোৱা তোমালোকে লিখাৰ ধৰণটো কি হৈছে? প্রথম পদটো ইয়াত প্রথম পদটো 3 সবতে আম প্রথমতে 3 আছে 3 আছে 3 আছে আৰু সাধাৰণ অন্তৰটো কিমান? 4। এই হেকৰ বিলাকত কিমান আছে চোৱা? 4 4 কৈ আছে। এই হেকৰ বিলাকত এইটো 4 ইয়াতো 4 ইয়াতো 4। কেবল চেঞ্জ হৈছে কোনটো পার্টটো? এই পার্টটো আমি অলপ বেলেগ ধৰণে লিখি আছো। এই পার্টটো এই পার্টটো চোৱা ইয়াত 1 আছে 1 মাইনাস 1 ইয়াত 2 আছে 2 মাইনাস 1 ইয়াত 3 আছে 3 মাইনাস 1। গতিকে এই সমান্তর প্রগতি ধৰি লোৱা আমি 10 নম্বৰ পদটো যদি লিখিব বিচাৰো তেতিয়া হলে কি হ'ব কোৱাচোন? তোমালোকে আইডিয়া কৰিব পাৰিছা চাগে? 10 নম্বৰ পদটো কি হ'ব? এই ইয়াৰে ইয়াৰে কৰবা 10 নম্বৰ পদটো কি হ'ব? কি হ'ব? 3 + 10 - 1 × 4 হ'বনে? তোমালোকে ধুনীয়াকৈ বুজি পাইছা চাগে? 10 নম্বৰ পদটো এইটো হ'ব, 10 নম্বৰ পদটো। গতিকে একেদৰে এই সমান্তৰ প্ৰগতিৰ আমি যদি 20 নম্বৰ পদটো লিখিব বিচাৰো তেতিয়া হলে কি হ'ব? 20 নম্বৰ পদটো কি হ'ব চোৱা? আইডিয়া কৰিব পাৰিছা চাগে নিশ্চয়? 3 + 20 - 1 = 4। গতিকে এতিয়া এই সমান্তর প্রগতির এন্তম পদ, তার মানে আমি সেই পদটো নাজানো কত আছে, গতিকে তাক আমি জেনারেলি এন্তম পদ বলে কম। গতিকে এই সমান্তর প্রগতির এন্তম পদ এ এন কিমান হব কোয়াসন? তোমালোকে ইতিমধ্যে আইডিয়া করব পারিছা সাগে? প্রথম পদ 3, সাধারণ অন্তর 4 ফিক্স হয়ে আছে, 20 নম্বর পদ হলে 20 - 1, 10 নম্বর পদ হলে 10 - 1, গতিকে 20 নম্বর পদ হলে কিমান হব? এন নম্বর পদ হলে কিমান হব? তেতিয়া হলে এনতম পদটো কিমান হব তেন্তে? n - 1 × কিমান হব? b, এন নম্বর পদটো। এই সমান্তর প্রগতির ক্ষেত্রত কিমান হব? 4 হব এই সমান্তর প্রগতির ক্ষেত্র। গতিকে এটা জেনারেল সমান্তর প্রগতি যার নেকি প্রথম পদটো আমি না জানো আর সাধারণ অন্তরটো আমি না জানো তেতিয়া হলে তার এন্তম পদটো কিমান হবে? আমি কোনোবা এটা সমান্তর প্রগতির যার নেকি প্রথম পদটো আমি না জানো আর সাধারণ অন্তরটো না জানো তেতিয়া হলে তার কি হব? প্রথম পদ কি হব? n - 1, আর সাধারণ অন্তরটো কিমান? d। গতিকে যিকোনো এটা সমান্তর প্রগতির এন্তম পদটো কি হব তেতিয়া হলে? a + n - 1 × d। অর্থাৎ এইখিনিত আমি বুঝিলে হল যে n নম্বর পদ হলে nতকে কি হব? 1 কমি থাকিব। n নম্বর পদ হলে nতকে 1 কি হয়ে থাকিব? কমি থাকিব। গতিকে এই ফর্মুলার সহায়ত আমি যিকোনো এটা সমান্তর প্রগতির কিমান নম্বর পদ সেই পদটোর মানটো আমি উলিয়াব পারি। বুঝি পাইছা তোমালোকে? ঠিক আছে, গতিকে এটা টেস্টিং আমি করু। আহা, এটা টেস্টিং করু। সাপোজ 5 আছে, 8 আছে, 11 আছে, 14 আছে, ডট ডট ডট। এই সমান্তর প্রগতিটোর আমাক জেনিবা 30তম পদ লাগে। এই সমান্তর প্রগতির 30তম পদটো কি হব? তেতিয়া হলে চোৱা, প্রথমে আমাক প্রথম পদটো লাগিব। 30তম পদটো উলিয়াবৰ কাৰণে আমাক কি কি লাগিব? প্রথম পদ কিমান আছে ইয়াত? 5 আছে। তাৰপিছত সাধাৰণ অন্তৰ কিমান? 8 - 5। ইয়াতে
ছাত্র ছাত্রী এটা ভুল করে হেইটো মই ইতিয়াই কই দিছো কিছুমান ছাত্র ছাত্রী এইটোৰ পৰা এইটো বিয়োগ করে বা এইটোৰ পৰা এইটো বিয়োগ করে হেইটো নহব কিন্তু কেতিয়াবা ছাত্র ছাত্রী তেনেক দিয়া যায় সদায় আগৰ পদৰ পৰা পিছৰ পদটো বিয়োগ কৰিব লাগিব সাধাৰণ অন্তৰ উলিয়াবৰ কাৰণে তো গতিকে হেইটো তোমালোকে ভুল নকৰিবা গতিকে এই সমান্তৰ প্ৰগতিৰ ক্ষেত্ৰত সাধাৰণ অন্তৰ কিমান হ'ব 3 গতিকে 20তম পদটো কি হ'ব তেতিয়া হলে 20তম পদটো কিমান হ'ব ए 20তম পদটো কিমান হ'ব আমি জানো যে nতম পদটো an equal a plus n minus 1 d গতিকে 20তম পদটো কি হ'ব 20তম পদটো a এর মানটো ইয়াত কিমান আছে 5 a nৰ মান কিমান হ'ব 20 বিয়োগ 1 পূৰণ সাধাৰণ অন্তৰ কিমান 3 গতিকে এই ফৰ্মুলাৰ সহায়ত 5 যোগ 19 পূৰণ 3 গতিকে কিমান হ'ল 5 যোগ এইটো কিমান হ'ল 27 গতিকে কিমান হৈ গলে এটো 62 গতিকে এই সমান্তৰ প্ৰগতিৰ কো 20 নম্বৰ পদটো যত নেকি 20 নম্বৰ পদ থাকিব তাত কি থাকিব কোনটো সংখ্যা থাকিব 62 সংখ্যাটো থাকিব গতিকে এই দৰে আমি nতম পদৰ ফৰ্মুলাৰ সহায়ত এটা সমান্তৰ প্ৰগতিৰ যিকোনো এটা পদৰ মান নিৰ্ণয় কৰিব পাৰো তোমালোকে বুজি পাইছা ঠিক আছে তেতিয়া হলে থ্যাংক ইউ আজিলে পরবর্তী আমি আৰু ইয়াৰ ওপৰত বেলেগ বেলেগ টপিক আলোচনা কৰিম আজিলে হ'ব থ্যাংক ইউ